নমস্কাৰ বন্ধুকল আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ ষ্টাডিজনৰ চেনেলটোলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে আলোচনা কৰিম প্ৰধানমন্ত্ৰী আৱাস যোজনাক লৈ পেলাই ইতিমধ্যে আপোনালোকে গমেই পাইছে যে প্ৰধানমন্ত্ৰী আৱাস যোজনা দুহেজাৰ বিশ একৈছ বৰ্ষৰ চৰকাৰী ঘৰৰ তালিকাখন প্ৰকাশ পাইছে আৰু এই দুহেজাৰ বিছ একৈছ বৰ্ষৰ চৰকাৰী ঘৰৰ তালিকাত যদি আপোনাৰ নামটো নাই আৰু আপুনি যদি এজন প্ৰকৃত হিতাধিকাৰী হয় তেনেহ'লে আপুনি নতুনকৈ আকৌ দুহেজাৰ বিছ একৈছ বৰ্ষৰ চৰকাৰী ঘৰৰ কাৰণে আবেদন জনাব পাৰিব আৰু আপুনি আবেদন কেনেদৰে জনাব ফৰ্মখন ক'ত পাব আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সবিশেষ জনাই দিম আপোনালোকে জানিবলৈ ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈকে চাই থাকিব আৰু লগতে বন্ধুসকল আপোনালোকলৈ এটা সৰু কেছ আপোনালোকে যদি পোনমেনেৰে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাব্সক্ৰাইব কৰিব নাপাব আগলৈকে এনেকুৱা ধৰণৰ ইফৰ্মেশ্যন ভিডিঅ' পাই থাকিবলৈ তো বন্ধুসকল আহক আৰু বেছি দিন নকৰোঁ আজি আমাৰ ভিডিঅ'টো আৰম্ভ বন্ধুসকল আপোনালোকক মই পোনবাৰে ফৰ্মখন দেখুৱাই লৈছো এইখন হৈছে ফৰ্মখন একেবাৰে ইজি ফৰ্ম হয় আৰু আপোনাৰ নাম যদি প্ৰধানমন্ত্ৰী আৱাস যোনা দুহেজাৰ বিশ একৈশ বৰ্ষৰ নতুন তালিকাখনত অহা নাই তেনেহ'লে আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব তো আপুনি এই ফৰ্মখন কেনেদৰে ফিল আপ কৰিব মই জনাইছোঁ চাওক পোনপ্ৰথমে আপুনি লিখিব লাগিব প্ৰতি মাননীয় গাঁও পঞ্চায়ত সভাপতি মহোদয় ত' আপোনালোকৰ গাঁও পঞ্চায়ত সভাপতিজনৰ নামটো আপুনি ইয়াত লিখি দিব আৰু তাৰপিছত লিখিব জিলা ত' আপুনি কোনখন ডিষ্ট্ৰিক্টৰ হয় আপুনি সেই ডিষ্ট্ৰিক্টখনৰ নামটো ইয়াত লিখি দিব আৰু ইয়াত লিখা আছে অসম তাৰপিছত লিখা আছে বন্ধুসকল তাৰিখ ত' আপুনি কোন তাৰিখে এই ফৰ্মখন আপোনালোকে জমা দিবগৈ ত' সেই তাৰিখটো ইয়াত লিখি দিব আৰু এতিয়া বন্ধুসকল ইয়াত বিষয় আছে চৰকাৰী পি এম এ ৱাই জিৰ ঘৰৰ তালিকাত নামন্তৰ্ভুক্ত কৰিবলৈ আবেদন তাৰপিছত আছে মহাশয় সন্মানপূৰ্বক বিনিত নিবেদন এই যে মই আপোনাৰ পঞ্চায়তৰ এজন এজনী স্থায়ী বাসিন্দা হওঁ মই আৰ্থিকভাৱে বহুত দুৰ্বল হওঁ মোৰ এখন পকীঘৰ নাই মই নিজৰ টকাৰে যে এখন পকীঘৰ সাজিম সেই সামৰ্থ মোৰ নাই আনকি দুহেজাৰ এঘাৰ চনৰ আৰ্থিক জনগণনাৰ মতে ধাৰ্য কৰা ঘৰৰ তালিকাত মোৰ বা মোৰ পৰিয়ালৰ কোনো সদস্যৰ নাম নাই ইয়াৰ উপৰি দুহেজাৰ বিছত নতুনকৈ প্ৰকাশ পোৱা ঘৰৰ তালিকাতো মোৰ নাম অন্তৰ্ভুক্ত হোৱা নাই গতিকে দয়ালু মহোদয়ে দয়া কৰি মোৰ নামটো যাতে অন্তৰ্ভুক্ত হয় তাৰ সুবিধা কৰি দিয়ে যেন তাৰপিছত আছে আপোনাৰ বিশ্বাসী ত' আপোনাৰ নামটো ইয়াত লিখি দিব ইয়াত য'ত নাম লিখা আছে তাত আপোনাৰ নামটো লিখি দিব তাৰপিছত লিখিব পিতাৰ নাম আৰু আপুনি যদি মহিলা হয় তেনেহ'লে আপোনাৰ স্বামীৰ নামটো ইয়াত লিখি দিব তো পিতাৰ পিতাটো য'ত লিখা আছে ইয়াত আপোনাৰ স্বামীৰ নামটো লিখি দিব আৰু তাৰপিছত গাঁও পঞ্চায়ত লিখি দিব আপোনাৰ গাঁও পঞ্চায়তৰ নামটো যি হয় আপুনি লিখি দিব তাৰপিছত আপোনাৰ গাঁওখনৰ নামটো তাৰপিছত আপোনাৰ ৱাৰ্ড ন আৰু একে শেষত আছে ফোন নম্বৰ তো আপোনাৰ ফোন নাম্বাৰটো ইয়াত লিখি দিব ত' বন্ধুসকল আপোনালোকে এই ফৰ্মখন এনেদৰে ভালদৰে ফিল আপ কৰিব আৰু ফৰ্মখন আপুনি ফিল আপ কৰাৰ পিছত আপুনি বাওঁ ছাইডে আপোনাৰ এটা চহী কৰিব তো আপুনি এই চহী তহী কৰি ফৰ্মখন ভালদৰে ফিল আপ কৰি ল'ব তো আপুনি এই ফৰ্মখন ভালদৰে ফিল আপ কৰি তো আপোনাৰ ওচৰত যোনটো গাঁও পঞ্চায়ত আছে আপোনালোকে গৈ পেলাই সেই গাঁও পঞ্চায়তটো এই ফৰ্মখন জমা দিব পাৰিব আৰু এই ফৰ্মখন এতিয়া ক'ত পাব আপোনালোকে এই ফৰ্মখন মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো এটা লিংক আছে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংক দি গৈ এই ফৰ্মখন ডাউনলোড দি ল'ব পাৰে আপোনালোকে ডাউনলোড দি প্ৰিণ্ট আউট কৰি আনিব কম্পিউটাৰ দোকানত আৰু প্ৰিণ্ট আউট কৰি আনি আপুনি ফৰ্মখন ভালদৰে ফিল আপ কৰি আপোনালোকৰ গাঁও পঞ্চায়তত জমা দিব আৰু নহ'লে আপোনালোকে এই ফৰ্মখন আপোনালোকৰ ওচৰৰ যোনটো গাঁও পঞ্চায়ত আছে আপোনালোকে গাঁও পঞ্চায়তত এই ফৰ্মখন পাই যাব তো বন্ধুসকল আপোনালোকে এনেদৰে অতি সহজতে এই ফৰ্মখন ফিল আপ কৰিব পাৰিব আৰু এই ফৰ্মখনৰ লগত আপোনালোকে আপোনালোকৰ বেংকৰ পাছবুক জমা দিব লাগিব আৰু তাৰ উপৰিও আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ড দিব লাগিব তো আপোনালোকৰ আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক তো আপোনালোকে অৰিজিনেল দিব নালাগে আপোনালোকে জেৰক্সখিনি ইয়াৰ লগত গাঁঠি দিব লাগিব আপোনালোকৰ আধাৰ কাৰ্ড বেংক পাছবুক ভোটাৰ আই ডি পান কাৰ্ড আৰু লগতে দুহেজাৰ এঘাৰ চনৰ যি আৰ্থিক জনগণাৰ মতে ধাৰ্য কৰাৰ আপোনাৰ যোনখন ৰিচিপ্ট দিব তেওঁলোকে ত' সেই ৰিচিপ্টখন আপুনি জেৰছ কৰি পেলাই এই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব তো বন্ধুসকল আপোনালোকে এইখিনি ডকুমেণ্ট গাঁঠি পেলাই এই ফৰ্মখনৰ লগত আপুনি এইখিনি ডকুমেণ্ট গাঁঠি দি পেলাই আপোনালোকৰ ওচৰৰ গাপচাতৰ জমা দিব আৰু দুহেজাৰ বাইছ চনৰ ভিতৰতে আপোনাৰ প্ৰধানমন্ত্ৰী আৱাস যোৱা গৃহসমূহ আপুনি লাভ কৰিব তো এনেদৰে আপুনি অতি সহজতে প্ৰধানমন্ত্ৰী আৱাস যোৱা গৃহৰ তালিকাৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ আপুনি আবেদন জনাব পাৰে তো বন্ধুসকল আজি আছিল এইটো ভিডিঅ' ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাৰিব যদি ভিডিঅ'টো চাই ভাল পালে তেনে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱী মিতিৰ কুটুম সকলোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দ আৰু লগতে বন্ধুসকল আপোনালোকলৈ এটা সৰুকৈছ আপোনালোকে যদি আ পোনবাৰে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নেপাৰিব আগলৈ কেনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনৰ ভিডিঅ' পাই থাকিবলৈ তো ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব আৰু লগতে বন্ধুসকল আপোনালোকে যদি মোক ফ'ল' কৰিব বিচাৰে লিংকসমূহ ডেছক্ৰিপশ্যন আছে ফেচবুক পেজ ইনষ্টাগ্ৰাম টুইটাৰটো আপোনালোকে মোক ফেচবুক পেজ বা ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব ত' মই তাত মই আগতীয়াকৈ আপডেটসমূহ দি যাওঁ ত' বন্ধুসকল আকৌ নেক্সট ভিডিঅ' নেক্সট ভিডিঅ'টো লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ল'ব